এই সময়ছোৱাত আমাৰ হিট ওয়েভ যেটো কওঁ আমি হিট ওয়েভটো জেনেৰেলি 40 ডিগ্ৰী সেন্টিগ্ৰেড সেলসিয়াসৰ ওপৰত হয় আমাৰ ইয়াত অসমৰ এটো অঞ্চলত এটা দৰকাৰী বস্তুটোৰ ইম্পৰ্টেন্ট কথাটো হ'ল যে হিট ওয়েভৰ লগত হিউমিডিটি খুব বেছি থাকে তো হিউমিডিটি বেছিকৈ থাকিলে আমি খামো বেছিকৈ তো খামাৰ লগে লগে আমাৰ যেটো আমাৰ ৱাটাৰ লছ বল সেই বস্তুটো বেছি হয় চ' সেই সময়ত ৰিপ্লেচমেণ্টটো খুব দৰকাৰী মানে প্ৰয়োজনীয় পানীৰ খাই থকাটো অত্যন্ত দৰকাৰী কথা অকল পানী বুলিয়েই নহয় যিকোনো ফ্লুইড খাই থাকিব লাগে কাৰণ ইয়াৰ ফলতে আমাৰ কি হয় হিট ষ্ট্ৰ'ক হিট এক্সজশ্যন বা যিবোৰ লৈ পেলাই খামাৰ পাছত আমি যেতিয়া মানে পটককৈ আমি আমাৰ হিট গাত হিটৰ হিটো বেছি হয় টেম্পাৰেচাৰটো বেছি হয় আমি পটককৈ কুল ডাউন কৰাৰ কাৰণে হেৰি ল'ব লাগে তো কাপোৰ কানি পিন্ধোতে কিছু কাৰণে আমি খুব লাইট কালাৰৰ কাপোৰ পিন্ধিব লাগে বা ছাডেন চেঞ্জটো অলপ এভইড কৰিব পাৰিলে ভাল বিশেষকৈ এক্সট্ৰিমছ অফ এজ সৰু ল'ৰা ছোৱালী আৰু বয়সীয়াল মানুহসকলৰ মাজত সৰু ল'ৰা ছোৱালী আৰু বয়সীয়াল মানুহসকলে সাৱধান হ'ব লাগে কাৰণ তেওঁলোকৰ এই গোটেই হেৰিটো এফেক্টটো তাহাঁতৰ ওপৰত বেছিকৈ পৰে কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগিব বা কি কি কৰিব লাগিব সাৱধানতা মানে এনেকুৱা যে তেওঁ যে দৰকাৰী কথাত দৰকাৰ নোহোৱা কথা এটাত বাহিৰত ওলোৱাটো অপ্ৰয়োজনীয় কথাত বাহিৰত ওলাব নালাগে সেইটো এটা দুই নম্বৰতে অলপ দেৰি মূৰে মূৰে পানী খাই থকাটো দৰকাৰ পানী বা যিকোনো পনীয়া বস্তু লগত নিমখো লাগিব অকণমান আমাৰ আৰু যদি তেনেকুৱা ধৰণৰ কিবা ফিচাৰ্ছ আহে যে তেওঁ ক'ব নোৱাৰা হৈছে বা কিবা হৈছে ইমিডিয়েটলি কুলিং এফেক্ট কৰাৰ কাৰণে আমাৰ বহুতখিনি ব্যৱস্থা আছে ঠাণ্ডা পানীৰ পৰা আৰম্ভ কৰি তেনেকুৱা ধৰণৰ এটা এটমছফিয়াৰত কৰিব লাগে খাদ্য পৰিহাৰ কৰিব লাগিব বা ঠাণ্ডা আপুনি যিহেতু কৈছে পানী খাই থাকিব লাগিব আৰু পানীৰ বাহিৰেও বা এনে গৰমত কিছুমানে কয় যে এইটো খাদ্য খালে অলপ প্ৰব্লেম হয় বা এনেধৰণৰ কি কি খাদ্য পৰিহাৰ কৰিব লাগিব কি কি খাদ্য খাব লাগিব আপোনাৰ মতে খাদ্য পৰিহাৰ কৰাৰ কথাটোত খুব বেছিকৈ আহে যদি চাপ'জ আমি যিবোৰ আমি চিম্পেথেটিক অভাৰ এক্টিভিটি বুলি কওঁ যিবিলাকত আমাৰ পালছ ৰেট বেছি হ'ব হাৰ্ট ৰেট বেছি হ'ব ধৰক এতিয়া যিবিলাক যিসকলে ড্ৰিংকছ কৰে বা নিচাজাতীয় দ্ৰব্য এলকহলজাতীয় বস্তু লয় তেখেতসকলৰ কি হয় নেক্সট ডে তেওঁৰ বডিটো খুব বেছিকৈ যদি ইউজ কৰা হয় তেওঁলোকৰ এই তেওঁলোকে লছটো বেছি হয় ঘামে নৰ্মেলিয়ে ঘামে এতিয়া যেতিয়া আমাৰ হিট প্ৰডাকশ্যনৰ ক্ষেত্ৰত এতিয়াতো যদি হিট ৱেভটো চলিব হিউমিডিটি বাঢ়িব আৰু বেছি হ'ব চ' তেওঁলোকৰ সেই বস্তুবোৰ তেনেকুৱা ধৰণৰ বস্তুবোৰ এভইড কৰিব পাৰিলে ভাল এইটো সময়ছোৱাত প্ৰথম কথা হ'ল এক্সট্ৰিমছ অফ এজ তাৰমানে সৰু ল'ৰা ছোৱালী আৰু বয়সীয়াল মানুহসকল তেওঁলোক অযথা বাহিৰত যাতে নোলায় দুই নম্বৰতে এভইড কৰিবলগীয়া বস্তু কিছুমান আছে যেনে কাৰ্বনেটেড লিকুইড তাৰমানে আমি ক'ল্ড ড্ৰিংকছবিলাক যে খাওঁ সেইবিলাক ল'ব নালাগে স্পাইচি ফুড এভইড কৰিব লাগে কাৰণ আমি ঘামিব নালাগে যিকোনো কথা হওক আমি যদি বেছিকৈ ঘামোঁ তেতিয়া আমি বেছিকৈ খাব লাগে ক্লিয়াৰ ৱাটাৰ নৰ্মেল যিটো পানী খাওঁ বা ফ্ৰুট জুচ খাব পাৰোঁ কিন্তু যেতিয়া আমি এইবোৰ বস্তু খাম লগত অকণমান নিমখ লাগে কাৰণ আমাৰ হিউমিডিটি বেছি এইটো অঞ্চলত গতিকে হিউমিডিটি বেছি হোৱাৰ কাৰণে আমি যাতে যিটো ছল্ট আমি লছ কৰিম সেইটো যাতে ৰিপ্লেচমেণ্ট হৈ থাকে চ' বেচিকেলি আমি কাৰ্বনেটেড ৱাটাৰ তাৰপিছত যিবোৰ পানীয় থাকে ক'ল্ড ড্ৰিংকছবিলাক থাকে সেইটো এভইড কৰিব লাগে স্পাইচি ফুড খুব হাই প্ৰটিন খাব নালাগে আৰু তিনি নম্বৰতে ড্ৰিংকছ কৰা মানুহবিলাকৰ এভইড কৰিব লাগে কাৰণ ড্ৰিংকছ কৰিলে কি হয় নেক্সট ডে উইড্ৰল চিম্পটমছবিলাক হয় তেওঁৰ অলৰেডি বুকুখন ধপধপায় কঁপিব আৰম্ভ কৰে ঘামে সেইটো অলৰেডি সেইটো এটা প্ৰচেছ থাকেই তাৰ উপৰি এই যেতিয়া এইটো সময়ত যদি আমি আৰু লছ হয় সেই মানুহবিলাকৰ চিম্পটমছ বেছিকৈ হোৱাৰ চান্স থাকে হিট এক্সজশ্যন হিট ৱেভ বা হিট ষ্ট্ৰ'ক এইবোৰ হোৱাৰ চান্সবোৰ বেছি থাকে শীতল পানীটো এভইড কৰিব লাগে শীতল পানীটো এভইড নহয় কাৰ্বনেটেড ৱাটাৰ যিবিলাক আমি ধৰক এই হেৰিবিলাক ক'ল্ড ড্ৰিংকছত কি থাকে আমাৰ কাৰ্বন ডাই অক্সাইড দিয়া থাকে নহয় সেনেকুৱা ধৰণৰ বস্তুবোৰ এভইড কৰিব লাগে